আদাবাৰীত সংঘটিত হৈছে এটা পথ দুৰ্ঘটনা গুৰুতৰভাৱে আহত হৈছে এগৰাকী বাইক আৰোহী সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আহত আদাবাৰীত সংঘটিত হৈছে এটা পথ দুৰ্ঘটনা যি দুৰ্ঘটনাত আহত হৈছে এগৰাকী লোক গুৰুতৰভাৱে আহত হৈছে এগৰাকী বাইক আৰোহী তেওঁ সংকটজনক অৱস্থাত ইতিমধ্যে চিকিৎসালয়লৈ লৈ যোৱা হৈছে এতিয়াও চিনাক্ত হোৱা নাই আহত যুৱকগৰাকীৰ পৰিচয় গুৱাহাটী মহানগৰীত সংঘটিত হৈছে আন এটা পথ দুৰ্ঘটনা এবাৰ আদাবাৰীত এগৰাকী বাইক আৰোহী খুব আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে ততাতৈয়াকৈ তেওঁক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু এই ঘটনা সংঘটিত হৈছে আদাবাৰীত ডিব্ৰুগড় সমান্তৰালকৈ এবাৰ গুৱাহাটী মহানগৰীতো আন এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে এগৰাকী বাইক আৰোহী দুৰ্ঘটনাগ্ৰস্ত হৈছে বাইক আৰোহীগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আদাবাৰীত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো গুৰুতৰভাৱে আহত এগৰাকী বাইক আৰোহী তেওঁৰ পৰিচয় মুহূৰ্তলৈ উদ্ধাৰ হোৱা নাই আমি কিছু মুহূৰ্তৰ পাছতে আপোনালোকক জনাবলৈ চেষ্টা কৰিম সংকটজনক অৱস্থাত আছে বাইক আৰোহীগৰাকী তেওঁক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু বৰ্তমান চিকিৎসা চলি আছে আমি সন্দৰ্ভত কিছু তথ্যৰ বাবে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম আমাৰ সতীৰ্থ সাংবাদিকগৰাকীৰ সৈতে এই মুহূৰ্তত আমি পুনৰবাৰ আপোনালোকক জনাইছোঁ এইবাৰ গুৱাহাটী মহানগৰীতো আন এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এগৰাকী যুৱক বাইক আৰোহী এগৰাকী আহত হৈছে এই দুৰ্ঘটনাত খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যুৱকগৰাকী তেওঁক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এই ঘটনাটো সংঘটিত হৈছে গুৱাহাটীৰ আদাবাৰীত আৰু কিছু মুহূৰ্তৰ পূৰ্বে সংঘটিত হৈছে দুৰ্ঘটনা ঘটনা সন্দৰ্ভত কিছু তথ্যৰ বাবে সংযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক হিৰুল হকৰ সৈতে হিৰুল আমি আপোনাৰ কাষলৈ আহিছোঁ হিৰুল এই দুৰ্ঘটনা কেনেধৰণে সংঘটিত হৈছিল আৰু যুৱকগৰাকীৰ বৰ্তমান স্বাস্থ্যৰ অৱস্থা কেনে আছে চাওক আমি ইতিমধ্যে ND24ৰ দৰ্শকসকলক জনাইছোৱে যে কিছু সময় পূৰ্বে মহানগৰীৰ আদাবাৰীত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আমি যিমান দূৰ খবৰ লাভ কৰিছো AS01DR6649ৰ এখন এজন ব্যক্তিক পথ অতিক্ৰম কৰি থকা অৱস্থাতে তেওঁক খুন্দিয়ায় আৰু এই দুৰ্ঘটনাত বাইক আৰোহীজনৰ লগতে যিজন পথচাৰী আছিল তেওঁ যথেষ্ট পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে মুঠৰ ওপৰত দুয়োগৰাকী লোকেই আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পাৰিছোঁ আৰু বৰ্তমান জালুকবাৰী যান বাহন আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ দুয়োকে চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে দুয়োৰে অৱস্থা অতি সংকটজনক বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ আৰক্ষীৰ ফালৰ পৰাও এই কথা জনাইছে কিন্তু বৰ্তমানলৈকে দুয়োজনৰে তথ্য এটি পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই বা আৰক্ষীয়েও পৰৱৰ্তী সময়তহে দুয়োৰে তথ্য পাতি সংগ্ৰহ কৰিব যিহেতু দুয়োৰে অৱস্থা অতিকৈ সংকটজনক আৰু চিকিৎসালয়লৈ তেওঁলোকক প্ৰেৰণ কৰিছে প্ৰাথমিক চিকিৎসা প্ৰদানৰ পাছতহে তেওঁলোকৰ তথ্য জানিব পৰা হ'ব কিন্তু গুৱাহাটী মহানগৰীত যেন এনেধৰণৰ দুৰ্ঘটনা প্ৰতিদিনে সংঘটিত হয় পথ অতিক্ৰম কৰাৰ ফলতে হওক বা আন আন ক্ষেত্ৰতে এনেধৰণৰ ঘটনা আৰু পুনৰবাৰ এনেধৰণে নিশা কিছু সময় পূৰ্বে গুৱাহাটী আদাবাৰীত এই পথ দুৰ্ঘটনাটো সংঘটিত হৈছে ধন্যবাদ জনাইছোঁ এই আছিল আমাৰ সতীৰ্থ সাংবাদিক হিৰুল হক হিৰুলে আমাক জনাইছে ইতিমধ্যে আন এটা দুৰ্ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত দুগৰাকীকৈ আচলতে বাইক আৰোহী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক এয়া এনেধৰণে ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত